উভে আছে পিত বাস তাকে হিঙা বেত পংখী বেৰতিত হাতত ভাৰত গ্ৰাহ কৰেনে গুণ জামনি মাথে বৈৰা পাখি প্ৰফুল্ল মুখ কমল বন্য পুষ্পমালা গলে জলে জাৰ পদযুগ সুকুমালা বুদ্ধ সত্য সত্যন্য তনুত যতে কশু মহিমা আশুক সমান্য ব্ৰহ্মা অমিতাৰ মনে গুণ পাহিমা হেন বাবুলিবা আমাৰ মহিমা জনি জাননে তাও নাই অজ্ঞানিক মতে তৰে সংসাৰ শুনি উতাৰ উপায়ে মাতৃ জ্ঞান প্ৰথম প্ৰয়াস নকৰি মহাজননে ৰাম মহন্তে কহন্তে তোমাৰ কথা নমোকায় বাক্য মনে আপোন থানতে থাকি এক মনে কথা কেহে মাত্ৰ শুনে জগতৰ পতি তোমাক সিজনে অযত্নে পাও আপুনি ভূতি কুশবে তোমাৰ ভগতি তাক এৰি হুৱে নাহ জ্ঞান দেখে মুখ্য পাইব বুলি কৰি বিবিধ যজ্ঞ অভ্যাস সুখ মাত্ৰ পাৱৈ পাছতে জানৈ পৰম হেতু অজ্ঞান অলেপ বুলি যেন তেজে আধানক বাহালৈ কাষ্ঠ পাতান পূৰ্বত অনেক জ্ঞান যোগ পথে নেদেখি মুখ্য যতনে ৰাম ভগতিকে পাছে তোমাক পাইলে শ্ৰৱণ কৰি কীৰ্তনে আশা বতৰে সাধিবাক প্ৰতি জগতৰ হিতৰ্থ তোমাৰ অচিন্ত গুণগণতাক গণিবে কোন সমৰ্থ মোৰ কণিকা গণে যিটো জনে পৃথিৱীৰলৈকে ধূলি অনেক জনমে নজানিবাহিও তোমাৰ গুণ বুলি যিটো ভঞ্জে নিজ কৰ্মৰ বিপাক তোমাক কৃপাক চাও কায় বাক্য মনে তোমাকে হেবৈ হেহিকে মুখ্যক পাও মই কেন দুৰ্বল দেখা নাৰায়ণ মৰে বাক নদৰা মায়া বেৰো তুমি পৰম ঈশ্বৰ তোমাক মোহি বেচাও তজু মহিমাক মই পৰীক্ষু আপোন মায়া প্ৰগতি অগণিৰ আগে প্ৰকাশি বেচাবৈ
যেন ক্ষুদ্ৰ